বহু বিভক্ত কংগ্রেসত অন্তঃকলহৰ আগ্নেয়গিৰি নেতৃত্ব কেন্দ্ৰিক মহাসংঘাত কংগ্ৰেছৰ কন্দল আৰু হতাশাগ্ৰস্ততাৰ বাৰে বাৰে বহিঃপ্ৰকাশ ৰিপুণ বৰা তৰুণ গগৈ দেৱব্ৰত শইকীয়া ক্ষমতাৰ অভিকেন্দ্ৰ আৰু বাদ বিবাদ সংঘাত সংকট আৰু বিদ্ৰোহ এতিয়া কোন দিশে কংগ্ৰেছ তৰুণ গগৈ পৱন সিংঘাটুৱাৰ ভূপেন বৰা ৰূপজ্যোতি কুৰ্মী আব্দুল খালেক লাইভ আজি নিশা 7:55 মিনিটত ছায়ামণি ভূঞাৰ সৈতে ৰাইজমেল